নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আমজাদ ইউটিউব চেনেলটোৰ কি অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি অসম পুলিচৰ যি ABUB আৰু কনষ্টেবলৰ কাৰণে যি পৰীক্ষা হ'ব, ৰিটেন পৰীক্ষা, সেই পৰীক্ষাৰ কাৰণে আমি এটা প্ৰিভিয়াছ ইয়াৰ আৰু প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন এখন পেপাৰ এখন আমি ডিছকাশ্যন কৰিম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে গোটেই ভিডিঅ'টো শেষলৈকে চাব। এই প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনৰ পৰা বহুতো কুৱেশ্যন কেতিয়াবা কমন অহা দেখা যায়, আৰু তেনে কমন নাহিলেও আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে সেই বিষয়ে আপোনালোকে অতি ভালদৰে কি কৰিব পাৰিব, কেনেকৈ কিমান টান আহিব, কিমান সহজ আহে সেই কথাটো আপোনালোকে অতি সহজতে গম পাই যাব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই, ভিডিঅ'টো লাইক কৰি দিব, আৰু যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনবোৰটো দবাই ল'ব, কাৰণ আপোনালোকে যেতিয়াই মই ভিডিঅ' দিম তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব। গতিকে বন্ধু বান্ধৱীসকল, এতিয়া যদি আমি যিখন পেপাৰ আছিলে সেই পেপাৰখন যদি চাওঁ, ইয়াতে আপোনালোকে চাব, ইয়াত চাব আপোনালোকে এইখন হ'ল কুৱেশ্যন পেপাৰ। এইখন হৈছিলে ছেকেণ্ড শ্বিফ্টত হৈছিলে, 2টা বজাৰ পৰা 3:30টালৈকে হৈছিলে। ইয়াত আপোনালোকে চাব 100টা কুৱেশ্যন আছে, আৰু প্ৰত্যেকটো কুৱেশ্যনতে কি হৈছে হাফ নম্বৰকৈ আপোনালোকক দিছিলে। এইটোত কৈছিলে হাফ নম্বৰ ডিডাক্ট কৰিছিলে, আৰু প্ৰত্যেকটা কুৱেশ্যন 1 নম্বৰকৈ আছিলে। গতিকে এইটো বন্ধু বান্ধৱীসকল অসম পুলিচৰ বেলেগ এটা ৰিক্ৰুইটমেণ্টৰ কাৰণে ওলোৱা যিখন পেপাৰ, সেই পেপাৰখন আছিলে। ইয়াত পেপাৰখন অসমীয়া আৰু ইংৰাজী 2টাতে দিছে। ইয়াত আমি অসমীয়া ভাগত এতিয়া যদি চাওঁ, প্ৰথম কুৱেশ্যনটো আপোনালোকে চাব, প্ৰথম কুৱেশ্যনটোত এইটো ৰিজনিঙৰ কুৱেশ্যন হয়। গতিকে আপোনালোকে চাব ইয়াত কি সুধিছে, ফাৰ্ষ্ট কুৱেশ্যনটোত সুধিছে, অসমীয়াটোত চাব আপোনালোকে, ইয়াত সুধিছে এক্সপ্লেনেশ্যন হওক, যদি কোড ভাষাত এইটো কোড এক্সপ্লেনেশ্যনৰ কোডটো কেনেকৈ লিখিব পাৰি সেইটো কৈছে, যে এনেকুৱা ধৰণে যদি লিখা হয় তেন্তে এই যিটো অভিয়াছ শব্দটো আছে এই শব্দটোক আমি কি এই কেনেকুৱা ধৰণেৰে লিখিব পাৰিম। গতিকে এইটো ৰিজনিঙৰ প্ৰশ্ন। গতিকে বন্ধু বান্ধৱীসকল, এইটো আপোনালোকে চাব যে ইয়াত চাব এক্সপ্লেনেশ্যনৰ প্ৰথম ইটো ইয়াত যিটো লিখিছে কোডটো, সেই কোডটো ই আৰু ইটো প্ৰথম লেটাৰটো একে কৰি লিখিছে। তাৰপিছত চাব আপুনি এক্সৰ ছেকেণ্ড লেটাৰটোৰ কাৰণে কোডটো কি দিছে, ৱাই দিছে। গতিকে বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে যদি চাই দেখা পাব যে এক্সৰ কাৰণে কি লিখিছে, ৱাই দিছে, মানে এক্সৰ পিছত কি আহে, ৱাই আহে, ৱাইটো ইয়াত লিখিছে। তাৰপিছত পিৰ কাৰণে কি কোডটো কি লিখিছে, পিৰ কাৰণে কোডটো লিখিলে কিউ। আমি জানো যে পিঅ'ৰ পিছত যিখন আমাৰ এলফাবেট, পিঅ'ৰ পিছত কিউ কি আহে, কিউ আহে। তাৰপিছত এলৰ কাৰণে কি লিখিছে, এলৰ কাৰণে লিখিলে এম, মানে কি হ'ল, মানে এলৰ পিছত কি আহে, এম আহে, এম আহে কাৰণে এমটো লিখিছে। কিন্তু বন্ধুসকল এইটো এ লিখিলে। তাৰপিছত চাব এনৰ কাৰণে অ' লিখিছে, অ'টো আৰু ঠিকেই আছে, কিন্তু আকৌ এৰ কাৰণে এ লিখিলে। গতিকে বন্ধু বান্ধৱীসকল ইয়াত যদি আমি চাবলৈ যাওঁ, ইয়াত আপোনালোকে দেখিব যিকেইটা ভাৱেল আছে, আমাৰ ভাৱেলকেইটা কি হয়, এ ই আই অ' ইউ। গতিকে এইকেইটা হ'ল আমাৰ ভাৱেল। এই ভাৱেলকেইটা কি কৰিছে, সিহঁতে ইণ্টাৰচেঞ্জ, মানে কোনো কোড লিখা নাই, কোডত লিখা নাই। ইয়াতে চাব ইটো ই ধৰণে লিখিছে, এইটো এ লিখিছে, আকৌ এইটো এ লিখিছে। ইয়াত চাব অ'টো অতে লিখিছে, কিন্তু এইটো এনটো আমাৰ কি হয়, ভাৱেল নহয়। গতিকে এনৰ পিছত তেওঁলোকে কি লিখিছে, এনৰ পিছত লিখিলে অ'। আমি যদি চাওঁ এলফাবেটটো, এলফাবেটত এনৰ পিছত কি আহে, অ' আহে। গতিকে বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে গম পালে যিকেইটা ভাৱেল আছে, ভাৱেলকেইটাত কোনো কোডত লিখা নাই, আৰু যিকেইটা কনচনেণ্ট সেইকেইটাৰ কি হৈছে, নেক্সট, তাৰ যিটো শব্দ আছে সেই শব্দটো নেক্সটত কি আহিব, সেই শব্দটোত ইয়াত কোডত, কোড লেংগুৱেজত লিখিছে। গতিকে বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে যদি চাই, অ'টো কি হয় আমাৰ, অ'টো আমাৰ ভাৱেল, গতিকে অ'টো অ' হিচাপেই থাকিব। ইয়াত যদি মই লিখোঁ অ'টো অ' হিচাপেই থাকিব, বিটো আমাৰ কনচনেণ্ট, গতিকে বিৰ পিছত কি আহিব, বিৰ পিছত আহিব চি। তাৰপিছত চাব আপুনি ভিৰ পিছত, ভিঅ'ৰ পিছত কি আহে, ভিৰ পিছত ডব্লিউ আহে, ভি ডব্লিউ। তাৰপিছত আইটো চাব, আইটো হ'ল আমাৰ কি হ'ল, ভাৱেল হয়, ভাৱেল হ'লে কি হ'ব, আইটো আই হিচাপেই থাকিব। তাৰপিছত অ'টো ভাৱেল হয়, অ'টো অ' হিচাপেই থাকিব। তাৰপিছত ইউৰ পিছত কি আহিব, ইউটো আমাৰ ভাৱেল হয়, গতিকে আমাৰ ইউটো ইউ হিচাপে থাকিব। এছৰ পিছত কি আহিব, এছৰ পিছত যিটো যিহেতু কনচনেণ্ট, গতিকে এছৰ পিছত কি আহিব, এলৰ পিছত আহিব এম, আৰু ৱাইৰ পিছত আহিব জেড। গতিকে বন্ধু বান্ধৱীসকল ইয়াত যদি আপোনালোকে উত্তৰটো মিলাবলৈ চাই চাব, অ' চি ডব্লিউ আই অ' ইউ টি এম জেড, গতিকে অপশ্যন নম্বৰ বিটো হ'ল আপোনালোকৰ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব। গতিকে বন্ধু বান্ধৱীসকল এই আপোনালোকে প্ৰশ্নটোৰ কুৱেশ্যন যিটো আছিল এক্সপ্লেনেশ্যন, সেইটো আপোনালোকে আমি বুজা বুলি আশা কৰিলোঁ। গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বিটো শুদ্ধ উত্তৰ। তাৰপিছত বন্ধু বান্ধৱীসকল এতিয়া যদি আপোনালোকে 2 নম্বৰ কুৱেশ্যনটো চাই, 2 নম্বৰ কুৱেশ্যনটো দেখা হ'ব ইয়াত কৈছে, ট্ৰিপলক যদি কোড লেংগুৱেজত এনেকুৱা ধৰণে লিখা হয় তেন্তে কৈছে যে ডিছপোজক কোড লেংগুৱেজত কি ধৰণে লিখিব পাৰিম। গতিকে বন্ধু বান্ধৱীসকল ইয়াত চাব আপোনালোকে, ইয়াত কি কৈছে, টি এছ টি, আমি সকলোৱে জানো কি হয়, এছৰ পিছত টি আহে,
গতিকে ইয়াত কি লিখিছে, টি টুৰ কি, টি টুক কি কোডত লিখিছে, এছত লিখিছে, মানে টিঅৰ আগত কি আছে, আগৰ এইবাৰ কুৱেশ্যনটো লিখিছে টিঅৰ আগত থকাটো, মানে টিঅৰ আগত কি থাকে, এছ থাকে, গতিকে এছটো লিখিলে। আৰৰ আগত মানে কি হয়, আৰ যদি হয় কিউ আৰ, মানে যদি ইয়াৰ প্ৰথমতে কিউ আহিব, তাৰপিছত কি আহিব, আৰ আহিব, আৰৰ কাৰণে সেইটো আগৰ আৰৰ আগৰ লেটাৰটো কি হয়, কিউ হয়, গতিকে ইয়াত কি লিখিলে, আৰৰ কাৰণে কিউ লিখিলে, টিঅৰ কাৰণে লিখিলে এছ। তাৰপিছত চাব আই, আইৰ পিছত কি হয়, আইৰ আগত কি আহে, এইচ আই, ইয়াত চাব এইচ আই, মানে তাৰ আগৰ সংখ্যাটো ইয়াত লিখিছে। তাৰপিছত পিৰ, পিৰ আগৰ সংখ্যাটো কি হয়, পিৰ আগৰ সংখ্যাটো ও হয়, ও পি, গতিকে চাব মানে দুটা পি আছে, দুটা ও লিখিছে, ঠিক তেনেদৰে এল আৰু ইৰ কাৰণে লিখিলে। গতিকে ইয়াত যদি সুধিছে ডিচপ'জৰ কাৰণে, সুধিছে ডিচপ'জৰ কাৰণে, আপোনাৰ চাব ডিৰ আগৰ সংখ্যাটো কি হ'ব, ডিৰ আগৰ সংখ্যাটো হ'ব চি, আইৰ আগৰ সংখ্যাটো কি হ'ব, আইৰ আগৰ সংখ্যাটো হ'ব এইটছ। গতিকে বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে প্ৰথম দুটা লিখোঁতে আপুনি উত্তৰটো ক'ব পাৰিব, কাৰণ ইয়াত চাব আপোনাৰ প্ৰথম ইয়াত কি আছে, প্ৰথম যিকেইটা অপশ্যন আছে, অপশ্যনকেইটাত প্ৰথম প্ৰথম সংখ্যাটোত চি থকা অপশ্যন নাই, গতিকে ইয়াত অপশ্যন নম্বৰ চি টু, অপশ্যন নম্বৰ ডি টো হ'ল শুদ্ধ উত্তৰ। ইয়াত চাব আপোনালোকে চি আৰু এইচ আপোনালোকৰ প্ৰথম দুটাটোৱে মিলি গৈছে, আৰু তাৰপিছত এটাটো মিলা নাই, গতিকে আপোনালোকৰ এইটোত আৰু বাকী যদি আপোনালোকে চেক কৰিব বিচাৰে চেক কৰি ল'ব পাৰে, চেক কৰিলে হয়তো আপোনালোকৰ টাইমটো নষ্ট হ'ব পাৰে। গতিকে আপোনালোকে পৰীক্ষাত যদি এনেকুৱা ধৰণৰ প্ৰশ্ন যে প্ৰথম দুটাতে মিলি যোৱা আহে বা এটাতে মিলি যোৱা আহে, তেনেহ'লে আপোনালোকে সঠিক মানে কি নিশ্চিতভাৱে থাকিব পাৰি উত্তৰটো দিব পাৰে। গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, এতিয়া আমি যদি বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকে তিনি নম্বৰ কুৱেশ্যনটো চাব। ইয়াত তিনি নম্বৰ কুৱেশ্যনটো কৈছে, ৰাজনে মহিলা এগৰাকীলৈ, মহিলা এগৰাকীলৈ আঙুলিয়াই কৈছিলে, তাই সেই মহিলাগৰাকীৰ, মানে অন্য এগৰাকী মহিলাৰ জীয়েক, যিগৰাকী মোৰ মাৰ স্বামীৰ মাক। এতিয়া মহিলাগৰাকী ৰাজনৰ কি হয় সুধিছে। বন্ধু বান্ধৱীসকল, এই কুৱেশ্যনটোত চাব, ইয়াত মই মহিলাগৰাকী, ৰাজনে এগৰাকী মহিলালৈ, মই এই মহিলাগৰাকীৰ কাৰণে এল লিখিলোঁ আৰু ৰাজনৰ কাৰণে কি লিখিলোঁ, আৰ বুলি লিখিলোঁ। এতিয়া এই লেডিজটো লৈ মানে এগৰাকী মহিলালৈ দেখিয়াই কৈছিল, এইজন আন এগৰাকী মহিলাৰ জীয়েক, মানে অন্য এগৰাকী মহিলাৰ জীয়েক, যিগৰাকী মোৰ মাৰ, মানে ৰাজনৰ মাকৰ গিৰিয়েকৰ মাক, যিগৰাকী মহিলা অন্য এগৰাকী মহিলা, সেই মহিলাগৰাকীৰ এই লেডিজটো হ'ল জীয়েক। বন্ধুবান্ধৱী গ'ল, এতিয়া যদি এই মহিলা এই ৰাজনৰ দেউতাক এই মহিলাগৰাকীৰ পুতেক হয়, তেনেহ'লে এই লেডিজজনো কি হ'ব, মহিলাগৰাকীৰ পুতেক হ'ব। গতিকে ইয়াৰ ৰাজনৰ দেউতাক আৰু এই লেডিটো কি হয়, ভায়েক ভনীয়েক হয়। এতিয়া কৈছে যে ৰাজ মহিলাগৰাকী ৰাজনৰ কোন হয়, মানে মহিলাগৰাকী ৰাজনে মহিলাগৰাকী কি বুলি মাতিব সুধিছে, যিহেতু এইটো আমি সকলোৱে গম পাম। এতিয়া ইয়াৰ উত্তৰটো অপশ্যন নম্বৰ এ টু, পেহী পেহীয়েক বুলি ৰাজনে মহিলাগৰাকীক মাতিব। গতিকে বন্ধু বান্ধৱীসকল, মই এই কুৱেশ্যনটো আপোনালোকে বুজি পোৱা বুলি আশা কৰিলোঁ, যদি বুজি পোৱা নাই আপোনালোকে কমেণ্ট কৰি জনাব। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোকে চাৰি নম্বৰ কুৱেশ্যনটো চাব, চাৰি নম্বৰ কুৱেশ্যনটোত কি কৈছে, যে চাৰিৰ পৰা ছয়লৈকে তলৰ কথাখিনিৰ ওপৰত ভিত্তি কৰি মানে তলৰ কেইটামান ষ্টেটমেণ্ট দিছে, সেই ষ্টেটমেণ্টকেইটাৰ ওপৰত নিৰ্ভৰ কৰি কেনে আপোনালোকৰ নেক্সট চাৰি পাঁচ ছয় কুৱেশ্যন, এই তিনিটা কুৱেশ্যন দিছে। ইয়াত উক্তিবোৰ কি কৈছে চাব, এ বি চি ডি ই এফ, নাটক ছখন মঞ্চত সোমবাৰৰ পৰা শনিবাৰলৈ মঞ্চস্থ কৰা হয়, মানে এইকেইখন নাটক এ বি চি ডি ই এফ, মানে ছয়খন নাটক সোমবাৰৰ পৰা শনিবাৰলৈকে। ইয়াত চাব আপোনালোকে ৰবিবাৰটো কি কৰিছে, এক্সক্লুড কৰিছে, ৰবিবাৰৰ দিনা কোনো নাটক নাথাকে। গতিকে নাটকবোৰ কেনেধৰণেৰে কি মঞ্চস্থ কৰা হয়, ইয়াৰ নিয়মবোৰ দিছে, এই নাটকখন শুক্ৰবাৰে মঞ্চস্থ কৰা নহ'ব। গতিকে চাব বন্ধু বান্ধৱীসকল, এই নাটকখন শুক্ৰবাৰে মঞ্চস্থ কৰা নহ'ব। তাৰপিছত অপশ্যন নম্বৰ ডিটোত চাব, অপশ্যন উক্তিটোত, চি নাটকখন তালিকাৰ প্ৰথম দিনা মঞ্চস্থ কৰা নহয়, চি নাটকখন মানে সোমবাৰৰ পৰা যদি ষ্টাৰ্ট হয়, চি নাটকখন সোমবাৰে কি কৰে, মঞ্চস্থ নকৰিব। তাৰপিছত ডি নাটকখন কি কৰিব, ডি নাটকখন কৈছে বুধবাৰে মঞ্চস্থ কৰা হ'ব, ডি নাটকখন বুধবাৰে মঞ্চস্থ কৰিব আৰু চি নাটকখন প্ৰদৰ্শন কৰাৰ পিছতে প্ৰদৰ্শন নকৰিব। তাৰমানে কৈছে ডি নাটকখন যদি বুধবাৰ হয়, চি নাটকখন মঙলবাৰে মঞ্চস্থ নকৰে আৰু কি কৰে, সোমবাৰেও মঞ্চস্থ চি নাটকখন নকৰে। তাৰপিছত চাৰি নম্বৰ উক্তিটো চাব, চাৰি নম্বৰত কৈছে ডি আৰু এফৰ মাজত দুখন নাটক থাকিব, ডি যদি বুধবাৰ হয়, বুধবাৰ বৃহস্পতিবাৰ শুক্ৰবাৰ শনিবাৰ, মানে এফ নাটকখন কোনদিনা হ'ব, শনিবাৰৰ দিনা হ'ব। তাৰপিছত কৈছে ই নাটকখন, এই নাটকখনৰ নাটক মঞ্চস্থ কৰাৰ পিছতে মঞ্চস্থ কৰা হ'ব। ইয়াৰ পিছত কৈছে যে ই বুলি যিখন নাটক আছে, সেই নাটকখন, এই নাটকখন মঞ্চস্থ কৰাৰ পিছতে মঞ্চস্থ কৰা হ'ব। গতিকে এইকেইটা হ'ল উক্তি। এতিয়া যদি আমি চাৰি নম্বৰ কুৱেশ্যনটো চাওঁ, চাৰি নম্বৰ কুৱেশ্যনটোত সুধিছে এফ নাটকখন কোনদিনা প্ৰদৰ্শন কৰা হ'ব, এফ নাটকখন কোনদিনা প্ৰদৰ্শন কৰা হ'ব সেইটো সুধিছে। সেইটো আপোনালোকে চাব, ডি নাটকখন যদি বুধবাৰে প্ৰদৰ্শন কৰা হয়, ডিৰ দুদিন পিছত বুধবাৰ বৃহস্পতিবাৰ শুক্ৰবাৰ আৰু শনিবাৰ, এফ নাটকখন কোনদিনা মঞ্চস্থ কৰা হ'ব,
শনিবাৰৰ দিনা মঞ্চস্থ কৰা হ'ব। গতিকে অপশ্যন নম্বৰ বিটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছত ইয়াৰ 5 নম্বৰ কুৱেশ্যনটোত কৈছে সোমবাৰৰ পৰা প্ৰদৰ্শন কৰা নাটকখিনিৰ ক্ৰম তালিকাটো শুদ্ধকৈ কোনটো শুদ্ধ হ'ব, মানে সোমবাৰৰ পৰা শনিবাৰলৈকে যিকেইটা নাটক থাকিব সেই নাটকখন মানে কি কোনটো ক্ৰম শুদ্ধ হ'ব। ইয়াত যদি আপোনালোকে চায়, ইয়াত যদি সোমবাৰ এইটো মঙলবাৰ, মঙলবাৰৰ কাৰণে এনেকৈ ডেচ ডেচ দিলোঁ মই, সোমবাৰ, মঙলবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ, শনিবাৰ। ইয়াত কৈছে ডি নাটকখন আমাৰ কি কি কয় বুধবাৰৰ দিনা মঞ্চস্থ কৰে, তাৰপিছত 2টা দিন এৰি কাৰণে এফ নাটকখন মঞ্চস্থ কৰিব। তাৰপিছত এটা উক্তিত কৈছিলে এ নাটকখন ই নাটকৰ পিছত, মানে কি কয় এ ই নাটকখন এ নাটকৰ পিছত মঞ্চস্থ কৰিব। তাৰপিছত আৰু এটা কৈছিলে চি নাটকখন প্ৰথম দিনা ষ্টাৰ্ট নহয় আৰু এইটো কি ছেকেণ্ড দিনা, মানে ডিৰ আগৰ দিনাখন চি নাটকখন ষ্টাৰ্ট নহয়, মানে ষ্টাৰ্ট নকৰে। গতিকে আপোনালোকে কি বুলি ক'ব পাৰে চি নাটকখন কোনদিনা এই 2টা দিনৰ কোনোবা এটা দিনত মঞ্চস্থ কৰিব পাৰে। আৰু আৰু কৈছে গতিকে এতিয়া যদি আপোনালোকে ক্ৰমবোৰ চাবলৈ যায়, ক্ৰমবোৰ চালে আপোনালোকে চাব বি নম্বৰ ক্ৰমত কি আছে, বি নম্বৰ ক্ৰমত ই আৰু এ আছে, মানে ই নাটকখন এ নাটকৰ আগত হৈছে। গতিকে এই অপশ্যনটো আমি কি কৰিব পাৰোঁ, কেঞ্চেল কৰি দিব পাৰোঁ। ঠিক তেনেদৰে আমি চিটো কেঞ্চেল কৰি দিব পাৰোঁ। এতিয়া যদি আমি চাবলৈ যাওঁ এই কুৱেশ্যনকেইটাত চাব আপুনি চি নাটকখন ইয়াতে নহয় ইয়াতে নহয়, গতিকে অপশ্যন নম্বৰ এইটো চাব, এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব। কাৰণ এই নাটকখন যদি সোমবাৰে হয় ই নাটকখন হ'ব মঙলবাৰ, তাৰপিছত যদি আমি চি নাটকখন আমি এই 2টা যিকোনো স্থানত ব্যৱহাৰ কৰিব পাৰোঁ, গতিকে অপশ্যন নম্বৰ এইটো হ'ব শুদ্ধ উত্তৰ। গতিকে ইয়াৰ ক্ৰমটো হ'ব এ ই ডি বি চি এফ, অপশ্যন নম্বৰ এ শুদ্ধ উত্তৰ হ'ব। তাৰপিছত বন্ধু বান্ধৱীসকল এতিয়া যদি 6 নম্বৰ কুৱেশ্যনটো চায়, 6 নম্বৰটোত সুধিছে ডি নাটকখন কোনখন নাটকৰ পূৰ্বে প্ৰদৰ্শন কৰা হৈছে, ডি নাটকখন বুধবাৰে প্ৰদৰ্শন কৰা হৈছে কোনখন নাটকৰ পূৰ্বে। গতিকে ইয়াত চাব চি নাটকখনটো আমাৰ কি হ'ল কেঞ্চেল, মানে চি নাটকখনৰ আগত নহয় সেইটো কৈছে, ডি নাটকখনৰ কথা সুধিছে, গতিকে আমি ডি অপশ্যনটো কেঞ্চেল কৰিব পাৰোঁ। বি নাটকখন আমি ওপৰৰ যিটো কুৱেশ্যন আছে সেই কুৱেশ্যনটোৰ পৰা গম পাইছোঁ ক্ৰমটো কি কি আছিলে, বি নাটকখন আমাৰ ডি নাটকৰ পিছত আছিলে। ইয়াত যদি অপশ্যনকেইটা চাবলৈ যায় ইয়াৰ আগত আছিলে এ আৰু ই, যদি ই অপশ্যনটো থাকিলে হয় তেনেহ'লে সেইটো শুদ্ধ উত্তৰ হ'লোঁ। ইয়াত সুধিছে ডি নাটকখনৰ পূৰ্বে কোনখন কৰা হ'ব, সেই নাটকখন হ'ব অপশ্যন এ নাটকখন, গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছত বন্ধু বান্ধৱীসকল এতিয়া আমি 6টা কুৱেশ্যন চালোঁ, এতিয়া 7ৰ পৰা 10লৈকে কুৱেশ্যনকেইটা চাব কি কৈছে এইকেইটা কেইটামান, মানে কি কৈছে এনেকুৱা ধৰণৰ কি কেইটামান হেৰি দিছে, চুক্তি কেইটামান দিছে, মানে অৰ্থ মানে এনেকুৱা ধৰণৰ কিছুমান ইকুৱেশ্যন দিছে, সেই ইকুৱেশ্যনকেইটাৰ পৰা আপোনালোকে কি কৰিব লাগে তলত যিকেইটা 7, 8, 9, 10 এই 4টা কুৱেশ্যন আপোনালোকে উত্তৰবোৰ কৰিব লাগে। গতিকে বন্ধু বান্ধৱীসকল ইয়াত চাব, মানে ইয়াত কি দিছে এ প্লাছ বি, মানে ইয়াৰ অৰ্থটো কি বুলি কৈছে, এইটো হৈছে বিৰ পুতেক, মানে আমি কি বুলি লিখিব পাৰোঁ বিটো আমি ওপৰত লিখিম আৰু এইটো তলত লিখিম, আৰু এইটো কি হ'ব মেল হ'ব, মেল হ'বৰ কাৰণে আমি ইয়াৰ এৰ ওপৰত প্লাছ চিন এটা দিম, আৰু এ আৰু বিৰ জেনেৰেশ্যনটো বেলেগ বেলেগ। তাৰপিছত এ মাইনাছ বিৰ কাৰণে কৈছে এইটো হৈছে বিৰ পত্নী, মানে কি হ'ব এইটো হ'ব বিৰ পত্নী, গতিকে এটা জেনেৰেশ্যনৰ মানুহ দুয়োটা, গতিকে এৰ ওপৰত নিগেটিভ দিম আৰু বিৰ ওপৰত পজিটিভ দিম। কিয় পজিটিভ দিম, কৈছে যে এইটো হ'ল পত্নী, কাৰ পত্নী বিয়ৰ পত্নী, গতিকে বিটো আমাৰ কি হ'ল মেল হ'ব আৰু এইটো ফিমেল হ'ব, গতিকে এনেকৈ লিখিম। ঠিক তেনেদৰে এ ইনটু বি, এ পূৰণ বি, ইয়াৰ অৰ্থটো হৈছে এ হৈছে বিৰ ভায়েক, এ টু বিৰ ভায়েক, মানে এৰ ওপৰত প্লাছ চিন থাকিব আৰু বিৰ বিৰ ওপৰত আমি গম নাপাওঁ বিটো কি ল'ৰা নে ছোৱালী আমি গম নাপাওঁ, গতিকে আমি বিৰ ওপৰত কোনো চিন নিদিওঁ, গতিকে এই দুয়োটা এটা জেনেৰেশ্যনৰ হোৱাৰ কাৰণে আমি এটা লাইনতে লিখিম। তাৰপিছত এ হৰণ বি, মানে এ হৈছে বিৰ মাক, মানে এ কি হ'ব এইটো কি হ'ব মাক বুলি ক'লে নিগেটিভ চিন দিম জেণ্ডাৰৰ কাৰণে, আৰু বিৰ মাক মানে বিটো আমি তলত লিখিম যিহেতু আমাৰ কি হৈছে দুয়োটা জেনেৰেশ্যনটো বেলেগ বেলেগ। এ ইকুৱেল টু বি, এ আৰু বি, এ হৈছে বিৰ ভনী, মানে কি বুলি ক'লে এইটো হ'ল বিৰ ভনীয়েক, মানে এৰ ওপৰত আমি নিগেটিভ চিনটো দিম কাৰণ কিয় এইটো হ'ল কি ভনী বুলি ক'লে আমি এইটো মহিলাৰ বুলি জানিম, গতিকে আমি এৰ ওপৰত নিগেটিভ চিনটো দিম। এতিয়া আমাৰ 7 নম্বৰ কুৱেশ্যনটো কৈছে কি হৈছে চাব আপোনালোকে এ এছ প্লাছ টি, এছ প্লাছৰ অৰ্থটো কি আছিল, প্লাছৰ অৰ্থটো আছিল যে প্ৰথম যিটো আছে এ প্লাছ বিত আছিলে এ হৈছে বিৰ পুতেক, এইটো কাৰ পুতেক বিয়ৰ পুতেক, এ প্লাছ বিত আছিলে। এতিয়া এছৰ এছ প্লাছ টিত কি হ'ব এছটো কাৰ পুতেক টিঅৰ পুতেক, এছৰ ওপৰত প্লাছ চিন দিম, আৰু এই মাইনাছৰ কাৰণে কি আছিলে এ মাইনাছ বিত আছিলে এইটো হৈছে বিৰ পত্নী, বিৰ পত্নী মানে বিৰ ওপৰত পত্নী যিহেতু মাইনাছ চিন দিলোঁ আৰু এই বিৰ ওপৰত এৰ ওপৰত মাইনাছ চিন বিৰ ওপৰত প্লাছ চিন। এতিয়া কৈছে টি আৰু ইৱৰটো চাব আপুনি
এইটো হৈছিল এ মাইনাছ বি। ইয়াত যদি চাই টি টু হ'ল ইউৰ পত্নী, টি টু হ'ল ইউৰ পত্নী, মানে ইউৰ ওপৰত প্লাছ আৰু টিৰ ওপৰত মাইনাছ। গতিকে ইয়াত ক'ব লাগে আমি কিবোৰ বুলি কি কৈছে, ইউ টু হৈছে এছৰ দেউতাক, ইউ টু এছৰ দেউতাক হয়। গতিকে ইয়াৰ অপশ্যন নম্বৰ এটো শুদ্ধ, বাকীকেইটা অপশ্যন আমি চাবই নালাগে, আমাৰ এই অপশ্যন নম্বৰ এইটোতে আমি শুদ্ধ উত্তৰটো পাই গ'লোঁ, ইউটো হৈছে এছৰ দেউতাক। তাৰপিছত বন্ধু বান্ধৱীসকল আজি আঠ নম্বৰটো চাব, আঠ নম্বৰটোত কৈছে পি ইনটু আৰ তাৰপিছত হৰণ বি হৰণ কিউ। এইটো যদি আমি কি কি হয় পূৰণৰটো চাব লগা হয়, পূৰণটো কি হৈছে এ পূৰণ বি, এ পূৰণ বি মানে এ হৈছে বিৰ ভায়েক, এ টু বিৰ ভায়েক। এইটো চাব আপোনালোকে কি হ'ব, পি টু হ'ব ভায়েক, কাৰ ভায়েক, আৰৰ ভায়েক, আৰৰ জেণ্ডাৰটো আমি গম নাপাওঁ। তাৰপিছত হৰণৰ কাৰণে কি আছিলে, এ টু এ হৰণ বি, এ হৰণ বিত কৈছে এ বিৰ মাক, এ টু হ'ল বিৰ মাক। এতিয়া চাব আপুনি আপোনালোকে পি আগতে কি ক'লে, পি টু হ'ল আৰৰ ভায়েক আৰু আৰ টু কিউৰ, আৰ টু হ'ল কিউৰ মাক। গতিকে আমি এতিয়া আৰৰ জেণ্ডাৰটো আমি গম পালোঁ, আৰু কিউৰ কোন হয়, কিউটো আৰৰ কি হয় পুতেক বা ল'ৰা বা ছোৱালী হয়, গতিকে আমি কিউৰ জেণ্ডাৰটো গম নাপাওঁ। ইয়াতে এতিয়া কৈছে পি হৈছে কিউৰ ভাই, গতিকে অপশ্যন এইটো হ'ল অশুদ্ধ হ'ব, কাৰণ সিহঁতৰ জেণ্ডাৰটো বেলেগ বেলেগ, ইয়াত ভাইৰ অপশ্যনে নাহে। তাৰপিছত কৈছে পি হৈছে কিউৰ দেউতাক, দেউতাকৰ অপশ্যনটো নাহে, কাৰণ আমি গম পাইছোঁ পি টো হ'ল আৰৰ ভায়েক বুলিয়েই কৈছে, গতিকে এইটো শুদ্ধ হ'ল। তাৰপিছত তিন নম্বৰটো চাব, পি হৈছে কিউৰ খুৰাক হয়, এইটো শুদ্ধ হ'ব, পি টো হ'ব কিউৰ খুৰাক, গতিকে যিহেতু পি টো আৰৰ ভায়েক, গতিকে কিউ পি টো কি হ'ব, কিউৱে পিঅ' কি বুলি মাতিব, খুৰাক বুলি মাতিব, অপশ্যন নম্বৰ চিটো হ'ব শুদ্ধ উত্তৰ। অপশ্যন নম্বৰ ডিটোত দিছে পি হৈছে কিউৰ ভতিজা, এইটোতো সম্ভৱে নহয়, কাৰণ কিউটোৱে ভতিজা, পি ভতিজা নহয়, গতিকে অপশ্যন আঠৰ অপশ্যন নম্বৰ চিটো শুদ্ধ উত্তৰ হ'ব। গতিকে বন্ধু বান্ধৱীসকল এতিয়া যদি আমি ন নম্বৰ কুৱেশ্যনটো চাওঁ, ন নম্বৰটোত কি হৈছে, এ সমান বি, মানে কি হয় এ সমান বিৰ, বিৰ অৰ্থটো কি আছিলে, এ সমান হৈছে এ টু বিৰ ভনীয়েক, এ বিৰ ভনীয়েক, বি বিৰ জেণ্ডাৰটো আমি গম নাপাওঁ, এ টুৰ জেণ্ডাৰটো গম পালোঁ আমি ভনীয়েক মানে মহিলা বুলি গম পালোঁ। তাৰপিছত বি প্লাছ চি, বি প্লাছ চিৰ কাৰণে কি হ'ব, এ প্লাছ বিৰত আছিল কি, এ এ প্লাছ বিৰত আছিল এ টু হৈছে বিৰ পুতেক বুলি আছিল, এ প্লাছ বিত এ টু বিৰ পুতেক বুলি আছিলে। তাৰপিছত এতিয়া বি প্লাছ চিৰ কাৰণে কি হ'ব, বি টু কাৰ পুতেক, চিৰ পুতেক হ'ব। ইয়াত চাব আপোনালোকে বি টু কাৰ পুতেক হ'ব, চিৰ পুতেক হ'ব। ইয়াত আমি বিৰ জেণ্ডাৰটো গম পালোঁ, বি হ'ল প্লাছ বি মানে মানে ল'ৰা হ'ব, আৰু এ টুটো আমি গমে পালোঁ ভনীয়েক, ভনীয়েক হ'লে ছোৱালী হ'ব। এতিয়া কৈছে এ হৈছে চিৰ খুৰীয়েক, এইটো চিৰ খুৰীয়েক নেকি, নহয়, চি টুহে এৰ খুৰীয়েক, খুৰীয়েক নহয়, চি টু হ'ল ইহঁত দুটা হ'ল ভায়েক আৰু ভনীয়েক, এ বি ভায়েক ভনীয়েক, আৰু ইহঁতৰ চি টু হ'ল, চি টু কি হ'ব, ইহঁতৰ এ আৰু বিৰ মাক বা দেউতাক হ'ব, গতিকে অপশ্যন এইটো অশুদ্ধ। তাৰপিছত কৈছে এ এ টু চিঅৰ জীয়েক, চিঅৰ জীয়েক হয়, এইটো চিঅৰ জীয়েক, অপশ্যন নম্বৰ বি টো শুদ্ধ উত্তৰ হ'ব, অপশ্যন নম্বৰ বি টো শুদ্ধ উত্তৰ। তাৰপিছত এইটো চি টু কৈছে এ টো হৈছে চিৰ ভতিজাক, অশুদ্ধ। ডি টো কৈছে এ হৈছে চিৰ ভনীয়েক, এইটো অশুদ্ধ, গতিকে অপশ্যন নম্বৰ নাইনৰ অপশ্যন নম্বৰ বি টো হ'ব শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকে যদি দহ নম্বৰ কুৱেশ্যনটো চাই, দহ নম্বৰ কুৱেশ্যনটোত কি হৈছে, এল সমান কে, এল সমান কি, এ সমান এ ইকুৱেল টু বিত কি আছিলে, এ টু আছিলে ভনীয়েক আছিলে, কাৰ, বিৰ ভনীয়েক আছিলে, গতিকে ইয়াত কি হ'ব, জে টু কেৰ ভনীয়েক হ'ব। তাৰপিছত কৈছে কে হৰণ এল, এ হৰণ বিত কি আছিলে, সেইটোত আছিলে এ টু হৈছে বিৰ মাক আছিলে, গতিকে কে টু ইয়াত কি হ'ব, কে টু হ'ব কেৰ, কে টু হ'ব এলৰ মাক, গতিকে কেৰ জেণ্ডাৰটো আমি গম পালোঁ, কে টু হ'ল ছোৱালী বা মহিলা, আৰু জেৰ কে জেণ্ডাৰটো গম পালোঁ, জে টু হ'ল মহিলা, আৰু ইহঁত দুয়োটাই হ'ল ভনীয়েক, আৰু কেৰ ছোৱালীটো হৈছে বা ল'ৰা বা ছোৱালীটো হৈছে এল। ইয়াত এতিয়া উত্তৰ অপশ্যনবোৰ চাব, জে হৈছে এলৰ খুৰী, খুৰীটো নহয়, আমি জেক জে এলে জে কি বুলি মাতিব, মাহী বুলি মাতিব, জেটো খুৰী নহয়, গতিকে এইটো অশুদ্ধ।
তাৰপিছত জে আৰু এল ভনীয়েক নেকি? নহয়। তাৰপিছত এলটো হ'ল জেৰ ভতিজাক, ভতিজী। তাৰপিছত ডি অপশ্যনটো চাব, এলটো হৈছে জেৰ জীয়েক, জীয়েকটো নহয়। ইয়াৰ অপশ্যন নম্বৰ চিটো হ'ব শুদ্ধ উত্তৰ, কাৰণ ইয়াত জেণ্ডাৰটো, জেণ্ডাৰৰ কথা আছে যিহেতু ইয়াত ইহঁত দুটা কি হ'লে ভনীয়েক, ভনীয়েক হ'লে ইয়াৰ কি হ'ব, ভতিজী হ'ব। গতিকে এইটো এলটো হৈছে জেৰ ভতিজেক, ভতিজী। গতিকে অপশ্যন নম্বৰ চিটো, 10-10ৰ অপশ্যন নম্বৰ চিটো হ'ব শুদ্ধ উত্তৰ। গতিকে বন্ধু বান্ধৱীসকল, আমি আজি ইয়াৰ প্ৰশ্নৰ পৰা 10টা কুৱেশ্যন চালোঁ। ভিডিঅ'টো বহুত দীঘল হৈছে, গতিকে আমি এই 10টা কুৱেশ্যন চালোঁ। অন্য নেক্সট ভিডিঅ'ত আমি 10ৰ পৰা যিকেইটা কুৱেশ্যন আছে সেইকেইটা কুৱেশ্যন, এইকেইটা ৰিজনিঙৰ কুৱেশ্যন আছিলে, এই ৰিজনিঙৰ কুৱেশ্যনকেইটা আমি চালোঁ। আৰু 10ৰ পিছত আমি নেক্সট ভিডিঅ'ত কুৱেশ্যন কেইটামান চাম। এনেদৰে আৰু মোৰ লগত আৰু 3খনমান পেপাৰ আছে অসম পুলিচৰ, গোটেইখিনিৰ বাবে আমি ডিছকাশ্যন কৰিম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চেনেলটোত কি হয় নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি থ'ব, যেতিয়া মই ভিডিঅ'বোৰ আপলোড কৰিম আপোনালোকে পাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু অন্য আপোনালোকক অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ ৰাখিছোঁ। ধন্যবাদ।